আজছে দিনত কুঙা হৈছে দেশবাসী, মূল্য বৃদ্ধি কৰাটো অভ্যাসত পৰিণত হৈছে বিজেপি চৰকাৰৰ। এটা মাহতে চিলিণ্ডাৰৰ দাম 100 টকা বৃদ্ধি, পুনৰ বৃদ্ধি পালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য। আজছে দিনৰ প্ৰতিশ্ৰুতিৰে শাসনলৈ অহা বিজেপি চৰকাৰৰ মূল্য বৃদ্ধিত এতিয়া কুঙা হৈ পৰিছে সমগ্ৰ দেশবাসী। পেট্রোল ডিজেলৰ পিছত এইবাৰ অত্যাৱশ্যকীয় ৰন্ধন গেছৰ মূল্য বৃদ্ধি। আন্তর্জাতিক বজাৰত ৰন্ধন গেছৰ মূল্য বৃদ্ধিৰ অজুহাতত পুনৰবাৰ কেন্দ্ৰীয় চৰকাৰে বৃদ্ধি কৰিলে ৰন্ধন গেছৰ মূল্য। প্ৰতিটো ঘৰুৱা চিলিণ্ডাৰৰ দাম 49 টকাকৈ বৃদ্ধি, বাণিজ্যিক চিলিণ্ডাৰৰ দাম 70 টকাকৈ বৃদ্ধি। দেওবাৰে মাজনিশাৰ পৰা কাৰ্যকৰী হ'ল এই নতুন নিৰিখ। উল্লেখযোগ্য যে বিগত মাহতো ঘৰুৱা চিলিণ্ডাৰত বৃদ্ধি হৈছিল 48 টকা। ইফালে শুকুৰবাৰে বৃদ্ধি হৈছিল ৰাজসাহায্যপ্ৰাপ্ত চিলিণ্ডাৰৰ দাম। প্ৰতিটো ঘৰুৱা চিলিণ্ডাৰৰ দাম বাঢ়িছিল 2.71 টকা। আমেৰিকান ডলাৰৰ অনুপাতে ভাৰতীয় টকাৰ মূল্য হ্ৰাস হোৱাৰ দোহাই দি কেন্দ্ৰ চৰকাৰে শুকুৰবাৰে বৃদ্ধি কৰিছিল 2.71 টকা। ক্ৰমাগতভাৱে চিলিণ্ডাৰৰ দাম বৃদ্ধিত দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ লগতে অসমৰ ভিন্ন প্ৰান্ততো সাধাৰণ ৰাইজৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। বানপানীত মানুহৰ হাহাকাৰ অৱস্থা, তাৰপিছত আকৌ যদি 50 টকাকৈ দাম বৃদ্ধি কৰে তেতিয়াহ'লে ৰাইজে যথেষ্ট কষ্ট পাব। এনেকৈ যদি বৃদ্ধি কৰি গৈ থাকে সাধাৰণ ৰাইজৰ মূৰৰ ওপৰত বহুত ডাঙৰ এটা বোজা দিয়া নিচিনা হৈছে। পৰিৱৰ্তন চৰকাৰক ইয়াৰ পৰা এইটোৱে আমি অনুৰোধ জনাইছোঁ যে আমাৰ দুখীয়া মহিলাসকলক এই মাধমাৰ পৰা আমাক মুক্ত দিয়ক। সকলো নিৰ্বাচনী প্ৰতিশ্ৰুতি পাহৰি জনতাই উশাহ নোপোৱাকৈ এটাৰ পিছত আন এটাকৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিত এতিয়া চৰকাৰৰ ওপৰত ক্ষুণ্ণ হৈ পৰিছে সাধাৰণ ৰাইজ। চৰকাৰে যি প্ৰতিশ্ৰুতি দিছিলে সেয়া তেওঁলোকে প্ৰতিশ্ৰুতি পালন কৰা নাই। খৰিতে ভাত বনাম বুলিয়ে এতিয়া ভাবিছোঁ, খৰিতে আকৌ ব্যৱস্থা হোৱাটো মই আশা নকৰোঁ। এই মাহতে যদি 100 টকাৰ মূল্য বৃদ্ধি হয় তেনে সৰ্বসাধাৰণ চলা অসুবিধা হয়। দামী গাড়ী এখনৰ দাম কমাই লাভ নাই ন, সেইটো চবৰ কাৰণে দৰকাৰীও নহয়, কিন্তু নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ দাম কমোৱাটোহে বেছি দৰকাৰী। আনহে নালাগে, ধাৰাবাহিকভাৱে ঘটোৱা মূল্য বৃদ্ধিক লৈ ৰাজ্যৰ মিত্ৰজোঁট চৰকাৰৰ বিপিএফ নেত্ৰী তথা সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই উজাৰিলে ক্ষোভ। একদিনৰ ভিতৰতে ইমান বঢ়াই দিছে, চিলিণ্ডাৰৰ কাৰণে গছ দিব পইচা দিবলৈ হ'লে মাথাত লাগে, তো সাধাৰণ মানুহবিলাকৰ কাৰণে কিমান ডাঙৰ কথা হৈছে সেইটো মানে সকলোৱে বুজে। তেওঁলোকৰ পৰিয়ালৰ ল'ৰা ছোৱালীবিলাকক ৰান্ধি পেলাই খোৱাবৰ কাৰণে অসুবিধা হ'ব। এতিয়া সকলোৰে এটাই প্ৰশ্ন, এয়াই নেকি বিজেপি চৰকাৰৰ আজি দিন? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।